লক্ষীমপুৰৰ ৰঙা সংৰক্ষিত বনাঞ্চলত অৰুণাচলী দুৰ্বৃত্তৰ গুলীচালনা তদন্তৰ বাবে অসমৰ বনকৰ্মী আৰু বিষয়াৰ দল উপস্থিত হোৱাৰ পিছতে গুলীচালনা কৰে দুৰ্বৃত্তই সংৰক্ষিত বনাঞ্চলত একাংশ দুৰ্বৃত্তই অবৈধভাৱে ঘৰ নিৰ্মাণৰ তদন্তৰ বাবে গৈছিল লক্ষীমপুৰ এছ চি এফ আৰু হাৰমতি ৰেঞ্জাৰকে ধৰি বনকৰ্মীৰ এটা দল বন বিভাগৰ দলটো উপস্থিত হোৱাৰ পিছতে বাঘ বিতণ্ডাত লিপ্ত হোৱা দুৰ্বৃত্তৰ দলে কৰে গুলীচালনা কথমপি প্ৰাণ ৰক্ষা এছ চি এফকে ধৰি বনকৰ্মীৰ দলটোৰ দিনৰ ভাগতে সংঘটিত এই ঘটনাক লৈ সীমান্তত বিৰাজ কৰিছে চেপা উত্তেজনা যি সময়ত দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ প্ৰচেষ্টাত সীমা সমস্যা সমাধানৰ প্ৰায় দিশলৈ আহিছে আৰু মাত্ৰ পাঁচটাহে বিবদমান স্থানৰ মীমাংসা বাকী আছে তেনে সময়ত একাংশ দুৰ্বৃত্তৰ কাণ্ডত চাঞ্চল্য আমি পুনৰবাৰ জনাইছোঁ লক্ষীমপুৰৰ ৰঙা সংৰক্ষিত বনাঞ্চলত অৰুণাচলী দুৰ্বৃত্তৰ গুলীচালনা তদন্তৰ বাবে যোৱা অসমৰ বনকৰ্মী আৰু বিষয়াৰ দল উপস্থিত হোৱাৰ পিছতে গুলীচালনা কৰে অৰুণাচলী দুৰ্বৃত্তই সংৰক্ষিত বনাঞ্চলখনত একাংশ দুৰ্বৃত্তই অবৈধভাৱে ঘৰ নিৰ্মাণৰ তদন্তৰ বাবে গৈছিল লক্ষীমপুৰৰ এ চি এফ আৰু হাৰমতি ৰেঞ্জাৰকে ধৰি বনকৰ্মীৰ এটা দল বন বিভাগৰ দলটো উপস্থিত হোৱাৰ পাছতে বাঘ বিতণ্ডাত লিপ্ত হোৱা দুৰ্বৃত্তৰ দলে গুলীচালনা কৰে প্ৰথমে প্ৰাণ ৰক্ষা কৰে এ চি এফকে ধৰি বনকৰ্মীৰ দলটোৰ আৰু ইয়াকে লৈ এতিয়া অঞ্চলত চলিছে তীব্ৰ উত্তেজনা আমি এটা ডিউটিত আহিছিলোঁ আমি অৰুণাচলী মানুহে ইয়াত অবৈধভাৱে ঘৰ বনাই মানে মই এনকুৱাৰীত আহিছোঁ আৰু এনকুৱাৰীত আহি জেগা পোৱাৰ লগে লগে সিহঁতৰ ঢেৰ মানুহ সিহঁতৰ ফালৰ পৰা আহি গ'ল আহি মানে আমাক বহুত গালি গালাজ কৰিলে বেহাৰো ক'লে তাৰপৰা আমি ৰিট্ৰিট কৰিলোঁ নিজে তাৰপিছত সিহঁতে গুলিয়ালে তিনিজাই গুলি তেওঁলোকে মানে ফায়াৰ কৰিলে তো গতিকে আমাৰতো আৰু উপায় নাই আমি আৰু বেছি তৰ্কাতৰ্কি নকৰিলোঁ নিজে নিজে আমি ৰিট্ৰিট হৈ গুচি আহিছোঁ এতিয়া আমি আহি পেলাই থানাত এফায়াৰ দিছোঁ দেখা যাওক ওপৰলৈ কেনেকৈ কি উপায় লয় আৰু এই বিষয়ে আমাক অধিক জনাব আমাৰ নামবছৰ জ্যেষ্ঠ সাংবাদিক ৰবীন্দ্ৰ উপাধ্যায় ৰবীন্দ্ৰ এই ঘটনাৰ বিষয়ে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ হয় হয় বনদীপ নিশ্চয় ক'ব লাগিব যে প্ৰায় দুই বজাত ৰঙা সংৰক্ষিত বনাঞ্চলত অৰুণাচলী দুৰ্বৃত্তই গুলীচালনা সংঘটিত কৰে অসমৰ মাটিত অৰুণাচলী অবৈধ অৰুণাচলীয়ে ঘৰ সজ কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় অসমৰ আৰু অসমৰ যি বনকৰ্মী দল তালৈ গৈছিলে তদন্ত খাতিৰত তাত কোনে ঘৰ খাইছিলে কি ধৰণে ঘৰ খাইছিলে সেই সমগ্ৰ ঘটনাটো বুজ ল'বৰ কাৰণে লখিমপুৰ জিলাৰ চি এফ গৈছিলে হাৰমতি ৰেঞ্জৰ ৰেঞ্জাৰ গৈছিলে লগতে ৰামপুৰ আৰু কিবিনৰ যি বন কৰ্মী আছিলে তেওঁ গৈছিল তাত জড়িতসকলক তেওঁলোকৰ ওপৰত ধাৰাষাৰ গুলীচালনা কৰে এই গুলীচালনাত প্ৰথমটি প্ৰাণ ৰক্ষা পৰে এই বৃহৎ এটা এনকোৱাৰীলৈ এনকোৱাৰী কৰিবলৈ যোৱা বৃহৎ আৰু বনকৰ্মীৰ দল ক'ব লাগিব যে যি সময়ত অসমৰ অসমৰ ৰাজ্য অসমৰ প্ৰায় বাৰটা সীমান্ত এলেকাত বিবদমান এলেকাত ইতিমধ্যেই সমস্যাৰ ক্ষেত্ৰত সমস্যা সমাধানৰ ক্ষেত্ৰত আগবাঢ়িছে তাৰে সাতটা সমস্যা সমাধান হৈছে আৰু ইতিমধ্যে পাঁচটা সমস্যা সমাধানৰ ক্ষেত্ৰত যি অসম চৰকাৰে যি আগভাগ লৈ আছে সেই সময়তে লখিমপুৰৰ যি ৰঙা সংৰক্ষিত বনাঞ্চল ৰামপুৰ ভিতৰ সেই এলেকাত আজি অৰুণাচলী দুৰ্বৃত্ত যি গুলীচালনা সংঘটিত কৰিলে সেই ঘটনাক লৈ লখিমপুৰ জিলাতে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে ক'ব লাগিব যে এই সমগ্ৰ ঘটনাৰ এতিয়া ৰামপুৰ অঞ্চলত এক বিৰাজমান সৃষ্টি হৈছে ক'ব লাগিব তেওঁলোকৰ সীমান্তৱৰ্তী অঞ্চলৰ যি ৰাইজ অতি সময়ত তেওঁলোকে গুলীচালনা কৰে বা কোন সময়ত তেওঁলোকে অসমৰ লোকক গুলীচালনা কৰিব লাভ বা লগতে তেওঁলোক মাটি আমাৰ অৰুণাচলত বুলি তেওঁলোকে অসমৰ যি বসবাস কৰা লোকক দিনে ৰাতি ভাবুকি কৰি আছে আৰু কোন সময়ত কি ঘটনা সংঘটিত হয় কোনো ক'ব নোৱাৰে ইতিমধ্যেই এই বনকৰ্মী দলে লখিমপুৰ জিলাৰ যি চিলনিবাৰী আৰক্ষী চকী আছে সেই চকীত তেওঁলোকে এজাহাৰ দাখিল কৰিছে আৰু ইতিমধ্যেই তদন্ত অব্যাহত কৰিছে বুলি বনকৰ্মী দলে জানিবলৈ দিছে ক'ব লাগিব যে যি সীমা সমস্যাক লৈ ৰাজ্যৰ চৰকাৰৰ অসম আৰু অৰুণাচলৰ যি ৰাজ্য চৰকাৰ এই দুটা চৰকাৰে ইতিমধ্যেই সমাধানৰ দিশত আগবাঢ়ি আছে কিন্তু সেইখন সময়তে অৰুণাচলী দুৰ্বৃত্তই অসমৰ যি লখিমপুৰৰ যি ৰঙা সংঘটিত বনাঞ্চল সেই বনাঞ্চলত যি অৰুণাচলী দুৰ্বৃত্ত যি ঘটনা ইতিমধ্যে সংঘটিত কৰি আছে আজি এইটোৱেই ঘটনা নহয় প্ৰত্যেক দিনে তাত কিবা নহয় কিবা এটা ঘটনা সংঘটিত কৰি সীমা দুখনৰ ৰাজ্য দুখনৰ মাজত যি অশান্তি সৃষ্টি কৰি আছে এই সমগ্ৰ বিষয় লৈ যে এক উচ্চস্তৰৰ যি আলোচনা কৰাৰ
যে কথা চলি আছে সেই কথাখিনি যাতে এক শান্তি বিশেষকৈ লখিমপুৰ জিলা উপায়ুক্ত ইতিমধ্যে সমগ্র বিষয়ে জানিবলৈ দিছে যে আৰু যাতে এনেকুৱা ধৰণৰ সংগঠিত নহয় সেই কথাক লৈ কাইলৈ হয়তো দুইখন ৰাজ্যৰ মাজত বা লখিমপুৰ আৰু লখিমপুৰ জিলাৰ যি উপায়ুক্তগৰাকীয়ে অৰুণাচলৰ যি উপায়ুক্ত আছে তেওঁলোকৰ লগত আলোচনা কৰাৰ এক কথা আমি গম পোৱা গৈছে।